তেজপুৰবাসীক কি ক'লে জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশৰে, সবিশেষ জানিবলৈ অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভ্ৰাম্যমান থিয়েটাৰৰ মহাৰাণী হিচাপে খ্যাত তথা অসমীয়া বোলছবি জগতৰ জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশৰে সামাজিক মাধ্যম ফেচবুকৰ জৰিয়তে জনাইছে এটা খবৰ, অৰ্থাৎ তেজপুৰবাসীক প্ৰশংসা কৰিছে। মহময়ী অভিনেত্ৰী প্ৰস্তুতি পৰাশৰে কয় যে আজিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে আমি উপস্থিত হৈছোঁহি সাংস্কৃতিক নগৰী তেজপুৰত। ঐতিহ্য সংস্কৃতিৰে জাতিষ্কাৰ তেজপুৰৰ মঞ্চত আমি প্ৰথমটো গৌৰৱোজ্জ্বল নিশা আমি নিবেদন কৰিম এইবেলি মঞ্চ সফল সামাজিক নাটক অৰ্ধাংগিনী। গতিকে সমূহ নৃত্যপ্ৰেমী ৰাইজৰ উপস্থিতি তথা সঁহাৰি আমি শ্ৰদ্ধাৰে কামনা কৰিছোঁ। বন্ধু বান্ধৱীসকল, জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশৰৰ আবাহন থিয়েটাৰ আজিৰ পৰা আৰম্ভ হ'ব তেজপুৰ চহৰত।